এতিয়া গৈ আছো আমি পথাৰত খেতি কৰিছে লগতে খাবলগীয়া নদীত আহি গলো আৰু নদীত অলপমান খোজকাঢ়ি আছো আৰু ভাল লাগে যিহেতু এয়া নদীটো ইহঁতেও আছে ময়ো লগতে ময়ো ইয়াৰে ভিউটো চাওকচোন এবাৰ এইটো মোৰ ভাইটি হয় ই বোলে কাটা দিয়ে তাকে এবাৰ দেখাও কিনো কাটা দিয়ে ই চাও ব্লাড কৰি দিম মোক ব্লাড কৰি দিম ওকে ওকে দিম দিম পথাৰত গৈ আছো পামেই আৰু এতিয়া পালোৱে মামা আগতে গ'ল আৰু আমি এতিয়া যাওঁ এয়া এনেকৈ দৰ্জা দি থোৱা আছে যাতে গৰু চৰু নাখায় আৰু খাব নোৱাৰে মানে বেৰা আৰু বেৰা দিয়া আছে ইয়াত আৰু এটা গৰু আছে যোনটো বেয়া হিংকাই গৈ আছো এতিয়া গাজৰ খাব লাগিব এইবিলাক জিকাৰ গছ লাগা নাই বাৰু থগিলা কিয় আনছো দে চৰে খাই চৰে খাই কাৰণে ভাল মানে জিকা লাগছি না সেইকাৰণে থোৱা অলমে থৰিছে এইগিলা সেইকাৰণে বহুত এনেকৈ থোৱা আছে আলে থোৱা এইগিলা ভিতৰে ভল এনেকৈ গাইছ ধৰিব এই চিঙি গ'ল উঠাই আনিলোঁ এতিয়া গাজৰটো উঠি আনিলোঁ তাত এনেকৈ কাটি দেও কাটি আছোঁ খাবৰ কাৰণে তাত নদীত ধুই ল'ম তাৰপিছত খাই ল'ম গাইছ আমিতো ডাইৰেক্ট নদীত ধুই খাম আৰু টেষ্টি হ'ব যিহেতু ঘৰৰে হয় এইটো এটা এনেকৈ কাটি লওঁ নদীৰ কাষতে আছে নদীটো ধুই ল'ম তাৰপিছত খাই দিম আৰু ভোক খানি না আধা কাহিলি গাজৰ তাৰপিছত এতিয়া গাজৰটো ধুই লওঁ ভালকৈ ধুই ল'লোঁ এয়া পুৰা চাফা হৈ গ'ল খাওঁ গাইছ মানে সোৱাদটো অলপমান